Hello and welcome back to my YouTube channel. Namaskar. Moi apunale apnalok hokoluke mo YouTube channel le punor ebar swagatam janaisu. So guys, aji mor special day hoy, special din. To apnaloke thumbnail to sai gome paisa sake ki hoy aji mor. So mor aji birthday hoy. So January 8th na mor birthday hoy. To aji moi bhabisu mor kitaman recipe banam boli aru mor friend o ahibo mor friend ke janman moi invite korisilu ihote ahi ase etale ke ahi pa nai so moi eta khua ba bu ready korim aru moi lob enike decoration korim jehetu mok cake katim. So guys, apnaloke mok bahut bahut moram dibo mor janmadin to rupor lekke aru aji mor bahut happy aru bahut bhal laise. আৰু আপোনালোকে ভিডিওটো লাষ্টলৈকে স্কিপ নকৰাকে চাই দিব মই তেনেকে ভালকে বনাব নোৱাৰিম যদিও অলপ হলেও আপোনালোকক বনাই দেখাইছো ব্লগটো আৰু সো গাইস এতিয়া আমাৰ সবজি বনোৱা ষ্টার্ট হল ফার্স্টতে আমি চিকেন বনাইছো তাৰ পাছত বনাম আৰু পৰ্ক বনাম বহুত ৰেচিপি বনাম আমি বেলেগ বেলেগ ষ্টাইলৰ তো দেখাম এতিয়া চিকেন বনাই আছে হিপালে এয়া চাব পাৰে এতিয়া চিকেন বনাইছো চিকেন বনাৰ পাছত আৰু বনাব আছে বাট ইয়া চাও বহুত ভাল লাগিছে হিপালে অলপ এবাৰ চাইডে আকৌ সো গাইজ মই ৰেডি হোৱা নাই এতিয়া মই এনেকৈ আছো পিছত ভালকৈ ৰেডি কৰি দেখাম তো এতিয়া আমি ইয়াতে ডেকৰেশ্যন কৰি আছো হিপালে চাও হিপালে চাব পাৰে তো ভালকে কমপ্লিট হোৱা নাই এনেকে স্টার্ট কৰিছো এতিয়া আমি এয়া হিপালে এজনী ৰেডি কৰি আছে এয়া হিপালে চাব পাৰে সো এতিয়া আমি বনাইছো পৰ্ক ইয়াতে গাহৰি মাংস আৰু আলু অকমান দিছো এয়া চাব পাৰে আপোনালোকে আৰু বনাব বাকী আছে এইটুকু আপোনালোকক দেখাম তো চাই থাকিব এয়া চাব পাৰে আমি এতিয়া ৰেডি কৰি আছো ভালকৈ ডেকৰেশ্যন কৰিম এয়া সেইফালে চাওঁ সো গাইজ এয়া চাওঁ কমপ্লিট হৈছে এতিয়া আমি ভালকৈ এতিয়া ষ্টাইল চিষ্টাইল কৰি ফটো মাৰি লওঁ এয়া চাব পাৰে আইঅ এয়া চাওক সো গাইজ এতিয়া মই ৰেডি হ'লোঁ মই এনেকৈ চিম্পলকৈ পিন্ধি লৈছোঁ তাৰপাছত আমি এতিয়া কেক কাটিম ইয়াতে মোৰ ফ্ৰেণ্ড কেইজনীও আহিলে ইহঁতেও আহি পালে তাৰপাছত আমি এতিয়া কেক চেক কাটি ভালকৈ চেলিব্ৰেট কৰিম তো আপোনালোকে চাই থাকিব লাষ্টলৈকে এয়া ভালকৈ ডেকৰেশ্যন কৰি হ'ল কেচা লাগা হে মেৰা বাৰ্থডে পে আকে বলো কিনা আচ্ছা লাগা আবি হম লোক কেক কাট কৰিম না সো গাইজ এতিয়া আমি ৰেডি হ'লোঁ এয়া আমাৰ কানিয়া কেনেকুৱা লাগিছে কৈ দিয়া আকৌ আকৌ দেখাই দিম সিহঁতে বহুত লাজ কৰি আছে ইয়াতে এয়া চাব পাৰে